আজিৰ যিটো বিয়পি প্ৰেজেনটেশ্যন যিটো আছে একচুৱেলি আগৰ যিসকল বক্তা আছিল তেখেতসকলে অলৰেডি কৈ গ'ল যে এগৰাকী সাধাৰণ ব্যক্তিয়েও কোনো ধৰণৰ ডিগ্ৰী নোহোৱাকে কোনো ধৰণৰ এবিলিটি নোহোৱাকে বা নিজে বহুত বেছি ধনী নোহোৱাকৈও বা পৈতৃক সম্পত্তি অলপো নথকাৰ পিছতো এজন খুব সাধাৰণ মানুহে আহি এই ব্যৱসায়টো কৰি তিনিৰ পৰা পাঁচটা বছৰৰ ভিতৰত যিকোনো বিজনেছতকে বা যিকোনো আমাৰ জবতকৈ বহুত বেছি ইনকাম কৰিব পৰা এটা প্লেটফৰ্ম হয় গতিকে এই বস্তুনোটো বস্তুটোনো কি বিষয়বস্তুটো কি তো তাক জানিবৰ কাৰণে আজি যিখিনি ব্যক্তি ইয়াত জড়িত হৈ আছে ত' আটাইয়ে বহুত বেছি সময় নলওঁ খুব বেছি বিছ মিনিটৰ পৰা আধা ঘণ্টা সময় লওঁ জাষ্ট এবাৰ যদি মন দি চাই যে বিষয়বস্তুটোনো কি বা এই বিজনেচটো কি ধৰণে কৰিব লাগে বা আমি একচুৱেলি কিয় কৰাৰ প্ৰয়োজন আছে ত' তাক জনোৱাৰ আগতে মোৰ চমু পৰিচয়টো দি লৈছোঁ নাম বিশ্বজিত বৈশ্য বা জ্যোতিপ্ৰসাদ বৰুৱা ছাৰে ক'লেই ঘৰ নলবাৰী আজি ডেৰটা বছৰ আগত এই ব্যৱসায়ত জড়িত হৈছোঁ ত' ইয়াৰ আগতে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মেথামেটিক্স ডিপাৰ্টমেণ্টত মই এম এছ চি কমপ্লিট কৰিলোঁ তাৰপিছত আহি যিহেতু এটা জব প্ৰত্যেকে এটা চাৰ্চ কৰে মই তেনেকুৱা ধৰণৰ কিছুমান প্লেনিং লৈ কিনে মই আগবাঢ়ি আছিলোঁ ত' ময়ো লোৱাৰ মিডিল ক্লাছ ফেমিলি বিলং কৰোঁ গতিকে বি এডত এডমিশ্যন ল'লোঁ স্কুল এখনত পাৰ্ট টাইম জব কৰি আছিলোঁ লগতে যথেষ্টখিনি টিউশ্যন পাতি আছিল এনেকুৱাকৈ চলি আছিলোঁ ত' তাৰপিছত যেতিয়া এই অপশ্যনটো পালোঁ ত' এই অপশ্যনটো পোৱাৰ পিছত আজি ডেৰটা বছৰ আগত ডিচিশ্যন ললো যে জীৱনত যদি কিবা কৰোঁ তেতিয়াহ'লে এই ব্যৱসায়টোৰ বাহিৰে বেলেগ একো নকৰোঁ অকল এইটোৱেই কৰিম তো তাৰ কিছুমান কাৰণ আছে আৰু ব্যৱসায়ৰ যিখিনি এচিভমেণ্ট ত' জ্যোতিপ্ৰসাদ বৰুৱা ছাৰে যিটো ক'লে যে থাইলেণ্ড ৰেচিভ কৰিছিল ত' আমি একে সময়তে আমি থাইলেণ্ড ৰেচিভ কৰিছিলোঁ অকল আমি দুইজন বুলিয়েই নহয় অসমত যথেষ্টখিনি ব্যক্তিয়ে ফ্ৰী অফ কষ্ট থাইলেণ্ড বেংকক এইবিলাকৰ টুৰটো পাইছিল লগতে জ্যোতিপ্ৰসাদ বৰুৱা ছাৰৰ লেখীয়াকৈ ময়ো এখন ফ'ৰ হুইলাৰ ল'বলৈকে সক্ষম হৈছিলোঁ প্ৰথম অৱস্থাত চাইকেলেৰে ব্যৱসায় আৰম্ভ কৰিছিলো চাইকেল চলাই ব্যৱসায় আৰম্ভ কৰিছিলোঁ ত' ব্যৱসায় ষ্টাৰ্ট কৰাৰ চাৰি মাহৰ ভিতৰতে মোৰ এনেকুৱা এটা ড্ৰিম আছিল যে নিজৰ পইচাৰে কেতিয়ানো মই এখন বাইক কিনিবলৈ পাম বা কেতিয়ানো বাইক চলাই মই নিজে নিজৰ মানে এবিলিটিত যাতে মই আগবাঢ়ি যাব পাৰোঁ তো চাৰি মাহৰ ভিতৰত মই বাইকখন ল'বলৈকে সক্ষম হৈছিলোঁ আপাচি ওৱান ছিক্সটি ফ'ৰ বি ডাবল ডিছ ওদিকে এইখিনি যেটু দেড় বছৰৰ যেখিনি এক্সপিৰিয়েন্স ভালকতে মুম্বাই ট্ৰিপ কলকাতা ট্ৰিপ তাজবিবান্তৰ এনেকুৱা ধৰণৰ বহুতখিনি ফেমিলি ট্ৰিপ এনেকুৱা যথেষ্টখিনি এচিভমেণ্ট পালো লগতে ইনকাম ইনকামখিনিৰ কথা নকওঁই ওদিকে দেড়টা বছৰৰ যেটু জिरোৰ পৰা আহি কাৰো হেল্প নলোৱাকে জাস্ট এটা ডিসিশনৰ জৰিয়তে যাত্ৰা এই ভাবি দিলে মানে নিজৰ এটা ভাল লাগি যায় আৰু এই ব্যৱসায়টোত এটা কি ভাল লাগে অকল নিজে আগবাঢ়ি যোৱাই নহয় ত' প্ৰত্যেককে একেলগে লগে ভাগে আগবাঢ়ি গৈ ইনকাম কৰি আগবাঢ়ি যাব পৰা এটা বিজনেচ বাকী যি নহওক ত' যিসকল নতুন ব্যক্তি আছে ত' প্ৰত্যেকৰ কাৰণে ইয়াৰ যিটো বিজনেছ প্লেন যিটো আছে আমি কি ধৰণে কৰিব লাগে বা ব্যৱসায়টো কি ত' তাক বুজাৰ কাৰণে মই জাষ্ট স্ক্ৰীণটো মই শ্বেয়াৰ কৰি দিছো মই কিছু কিছু ইনফৰমেচন আপোনালোকক দেখোৱাৰ কাৰণে মই চেষ্টা কৰিম আহ বা ব্যৱসায়টোত কি আছে ভালকে একবাৰ জাষ্ট পোন্ধৰ বিছ মিনিট সময়ৰ কাৰণে ধৈৰ্য ধৰি আপোনালোকে গোটেই বস্তুখিনি একবাৰ চাই লওক তো স্ক্ৰীণটো দেখি আছে চাগে প্ৰত্যেকে যদি দেখি আছে কাইণ্ডলি যিকোনো একজনে চেটত এটা মেছেজ দি দিলে হব আহি আছে ঠিক আছে ঠিক আছে ত' আমাৰ যিটো প্ৰগ্ৰেম গেট ওৱে টু ছাকচেছ ত' আজি হৈছে আমাৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান চানডে আমাৰ আঢ়ৈটা বজাৰ পৰা আমাৰ প্ৰগ্ৰেমটো ষ্টাৰ্ট হোৱা কথা আছিল কিন্তু কিছু যিহেতু আজি গোটেই অসমতে বৰষুণৰ কিছু অসুবিধা আছে ত' নেটৱৰ্ক ইছ্যুৰ কাৰণে আৰু আমাৰ টেকনিকেল প্ৰব্লেমৰ কাৰণে আমাৰ কিছু অলপ লেট হৈ গ'ল ত' তাৰ বাবে আটাইৰে ওচৰত ক্ষমা বিচাৰিছো বাকী যি নহওক আমাৰ এই যিটো প্ৰগ্ৰেম প্ৰগ্ৰেমটো মই ষ্টাৰ্ট কৰিবলৈ লৈছোঁ আজি বৰ্তমান যিটো আমাৰ যিটো মান্থ এই মান্থটো হৈছে আমাৰ এম আই মান্থ হৈছে আমাৰ ওৱান জিৰ' ফ'ৰ এশ চাৰি নম্বৰ মাহ চলি আছে আৰু চাৰিশ তেৰ নম্বৰ সপ্তাহ চলি আছে এতিয়া কথাটো হ'ল যে ইয়াত যিকেইজন ব্যক্তি বহি আছে বা যিকেইজন গেষ্টে বা আমাৰ ডিষ্ট্ৰিবিউটৰ বিলাকে ইয়াত গোটেই প্ৰগ্ৰেমটো উপভোগ কৰি আছে ত' আটাইকে মই এটা কথা সুধিব বিচাৰো যে প্ৰত্যেকৰে ওচৰত ড্ৰিম আছে নে নাই ত' আৰু মই বোধ কৰোঁ মানৱ হিচাপে যিটো বস্তু আমি ভাল পাওঁ যিটো বস্তু আমি বিচাৰো বহুত বেছি বিচাৰো কিন্তু আজিৰ ডেটত আমাৰ ওচৰত নাই সেই বস্তুটোকে কোৱা হৈছে ড্ৰিম ত প্ৰতিগৰাকী ব্য়ক্তিৰে আজিৰ ডেটত ড্ৰিম আছে এতিয়া ড্ৰিম বস্তুটো আমি প্ৰত্যেকে এক্সোৱেলি ভিজুৱেলাইজ কৰাৰ প্ৰয়োজন আছে আজিৰ ডেটত পৃথিৱীত যিমানখিনি ছাকচেছফুল ব্য়ক্তিয়ে তেখেতসকলৰ ড্ৰিমবিলাক আজি ছাকচেছ কৰাৰ অন্তৰালত এটাই মাত্ৰ কাৰণ আছে তেখেতসকলে এই গোটেই প্ৰক্ৰিয়াখিনি ফুলফিল হোৱাৰ আগতে তেওঁলোকে মনতে কিন্তু বা এই চকুত এই ব্ৰেইনত তেওঁলোকে গোটেই পিকচাৰটো একবাৰ ভিজুৱেলাইজ কৰি লৈছিল এই গোটেই পিকচাৰটো তেওঁলোকে আঁকি লৈছিল মনতে আৰু সেই পিকচাৰটো তেওঁলোকে উপলব্ধি কৰি কৰি যেতিয়া তেওঁলোকে কামত আগবাঢ়িছিল তেতিয়াহে তেওঁলোকৰ ড্ৰিম বিলাক চাকচেছ হৈছিল গতিকে ইয়াত বহি থকা প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ জীৱনত যিমানখিনি ড্ৰিম আছে সেই গোটেই ড্ৰিম বিলাক একচুৱেলি একবাৰ ভিজুৱেলাইজ কৰাৰ প্ৰয়োজন আছে যে কোনখিনি বস্তু মোক লাগে এতিয়া কথা হ'ল যে ড্ৰিম কেনেকুৱা ধৰণৰ হব পাৰে হয়তো আজি কোনোবা এজন ব্যক্তিৰ ওচৰত বা আমাৰ মোৰ ওচৰত এনেকুৱা ধৰণৰ এটা ঘৰ থাকিব পাৰে ত' আমি এনেকুৱা ধৰণৰ এটা ঘৰ ড্ৰিম হিচাপে আমি বিচাৰি পাওঁ ত' হয়তো আজি মোৰ ওচৰত এনেকুৱা এখন বাহন থাকিব পাৰে আজি মই হয়তো এনেকুৱা ধৰণৰ বাহন এখন চলাই মই কোনোমতে জীৱিকা নিৰ্বাহ কৰি আছো কিন্তু মনত সপোনত কিন্তু এনেকুৱা ধৰণৰ বাহন এখন লোৱাৰ কিন্তু আমাৰ ড্ৰিম থাকে তো এনেকুৱা ধৰণৰ প্ৰত্যেকজন ব্যক্তিৰ বেলেগ বেলেগ ধৰণৰ ড্ৰিম থাকিব পাৰে কাৰোবাৰ হয়তো ভাল দামী মোবাইল এটা লোৱা ড্ৰিম হ'ব পাৰে কাৰোবাৰ ভাল বাইক এখন লোৱা ড্ৰিম হ'ব পাৰে ত' কাৰোবাৰ ক্ষেত্ৰত এনেকুৱাও হ'ব পাৰে যে আজি হয়তো কোনোবা এঠাইত যদি আমি যাওঁ তেতিয়াহ'লে আমি ট্ৰেইনত এনেকুৱা ধৰণে খুব হিবি জিবিৰ মাজত আমি এনেকুৱা ধৰণে জাৰ্ণি কৰিব লগা হয় ত' আমি হয়তো এনেকুৱা ইমান বেছি মানে প্ৰব্লেমত যোৱাতকৈ আমি এনেকুৱা ধৰণৰ এটা কমফৰ্ট জাৰ্ণি আমি ল'ব বিচাৰোঁ যিটো মই ৰাইট চাইডত দেখাই আছোঁ আৰু হয়তো বহুতৰ এনেকুৱা ধৰণৰ এটা খুব ষ্ট্ৰেচফুল এটা লাইফ আজিৰ ডেটত মেইনটেইন কৰি আছে মানে কি যিটো অফিচত বা যিটো জেগাত যিটো মানে জব ছেকশ্যনত তেওঁ কাম কৰি আছে তেখেতে হয়তো বহুত বেছি অভাৰ ডিউটি কৰি আছে বহুত বেছি প্ৰেছাৰ আছে তেনেকুৱা ধৰণৰ মানে টাইম ফ্ৰী কোনো ধৰণৰ নাই গতিকে এনেকুৱা টেনশ্যনত ইমান ষ্ট্ৰেছ লৈ কিনে হয়তো আজিৰ ডেটত নিজৰ লাইফ ষ্টাইলটো পাৰ কৰি আছে কিন্তু সেইজন ব্যক্তিও এটা হেডএক ফ্ৰী এটা ষ্ট্ৰেচফুল এটা সুন্দৰ মানে টাইম ফ্ৰীডম থকা তেনেকুৱা ধৰণৰ এটা লাইফ ষ্টাইল বিচাৰে ত' এনেকুৱা ধৰণৰ আমাৰ ওচৰত বিভিন্ন ধৰণৰ ড্ৰিম থাকিব পাৰে গতিকে ইয়াত এটা কথা কোৱা হৈছে যে এভৰিবডি উইথ ছাকচেচ তাকচেছ হ'ব বিচাৰে ত' ছাকচেছ মানে কি যে নিজে বিচৰা বস্তুখিনি যদি প্ৰত্যেকজন ব্যক্তিয়ে পায় তেতিয়াহ'লে সেই বস্তুটোকে এটা অৰ্থত ছাকচেছ বুলি কোৱা হৈছে কিন্তু প্ৰতিগৰাকী ব্যক্তিয়ে ছাকচেছ বিচাৰে মাত্ৰ ফাইভ পাৰ্চেণ্টেহে ছাকচেছৰ ৰাস্তাত যায় আৰু বাকী নাইণ্টি ফাইভ পাৰ্চেণ্টে তেনেকুৱা তেওঁলোকে যি ধৰণৰ ছাকচেছ বিচাৰিছিল জীৱনত এই ছাকচেছৰ ৰাস্তাটো তেওঁলোকে নাপায় কিন্তু ইয়াৰ বিহাইণ্ডত যথেষ্টখিনি কাৰণ আছে সেইখিনি বস্তু মই ডিচকাশ্যন কৰিবলৈকে গৈ আছোঁ এতিয়া ছাকচেছৰ যিটো মূল যিটো ডেফিনেশ্যন যিটো অৰ্থ সেইটো হৈছে এটা কথাত ক'ব গ'লে ৱৰ্ল্ড ক্ৰিয়েচন কাৰণ কিয় আমাৰ আজিৰ ডে'টত বেমাৰ আজাৰেই হওক বা আমাক লগত বিভিন্ন ধৰণৰ বস্তু পাতিয়ে হওক বিভিন্ন আমাৰ লাইফষ্টাইলেই হওক বা আমি যিমানখিনি জীৱনত বিচাৰোঁ তো আমাৰ আটাইখিনি প্ৰব্লেম বা বিচৰা বস্তুবিলাক ডাইৰেক্টলি পইচাৰ লগত সদায় কানেক্টেড

গোটেই বিশ্ব ব্ৰহ্মাণ্ডই বুজি পোৱা গোটেই বিশ্ববাসীয়ে গম পোৱা এগৰাকী চাকচেছফুল বিজনেচমেন গ্ৰেট অথৰ আৰু এজন ভাল ইকনমিষ্ট তেখেতে এখন গ্ৰন্থ লিখিছিল ৰিচ ডেট পোৰ ডেট আৰু এই গ্ৰন্থখনত এনেকুৱা এটা সূত্ৰ দিছে যিটো সূত্ৰৰ জৰিয়তে গোটেই পৃথিৱীৰ ধনী ধনী আৰু ছাকচেছফুল মন মগজু বিলাকৰ লগতে যিয়ে এই সূত্ৰটো দেখা পাই প্ৰত্যেকৰে মন মগজু লট পালত হৈ যায় আৰু এই সূত্ৰটো ডেফিনেটলি প্ৰত্যেকে একবাৰ চোৱাৰ প্ৰয়োজন আছে সূত্ৰটো মই দেখুৱাবলৈকে মই আগবাঢ়িছো এতিয়া পৃথিৱীত যিমানখিনি মানুহ বাস কৰে এই প্ৰতিগৰাকী মানুহে যিমানখিনি ইনকাম কৰে তো আমাৰ ওচৰত মাত্ৰ চাৰিটা ৰাস্তাতহে আমাৰ ইনকাম কৰাৰ চান্স আছে যিমানখিনি ব্যক্তি আজি বাস কৰি আছে প্ৰত্যেকে চাৰিটা ৰাস্তাত থাকি ইনকাম কৰি আছে ত' তাৰ প্ৰথম যিটো ৰাস্তা সেই ৰাস্তাটো হৈছে ই মানে হৈছে এমপ্লয় চৰকাৰী বা বেচৰকাৰী খণ্ডত কাম কৰি মাহৰ মূৰত যিসকলে বেতন পায় যাক আমি চেলাৰী বুলি কওঁ প্ৰাইভেট হ'ব পাৰে বা গভমেণ্ট হ'ব পাৰে মুঠতে মাহৰ চেলাৰী পায় হৈছে এমপ্লয় আৰু এটা ছেকশ্যন আছে আৰু এটা ভাগ আছে সেইটো হৈছে এছ এছ মানে কোনবিলাক নামটোতে সোমাই আছে যিয়ে নিজে নিজৰ এমপ্লয় যিয়ে ইনকামৰ কাৰণে নিজাকে এটা ইনকামৰ প্লেটফৰ্ম ক্ৰিয়েট কৰি লয় আৰু এই ইনকামৰ প্লেটফৰ্মটোৰ জৰিয়তে তেওঁ ইনকাম কৰি আছে ফৰ এক্সাম্পুল কোনোবাই সৰু সুৰা দোকানদাৰ কাৰ কাৰোবাৰ কৰি আছে আজিৰ ডেটত কোনোবাই হয়তো টিউচন কৰি আছে টিউটাৰৰ নিচিনা কাম কৰি আছে যিটো মই পঢ়ি আছিলো ত' কিছুমানে হয়তো বহুতখিনি আমাৰ প্ৰাইভেট ডক্তৰ প্ৰাইভেট উকিলাইভেট চাৰ্টাৰ একাউণ্ট প্ৰাইভেট আমাৰ বহুতখিনি আমাৰ ড্ৰাইভাৰ চাইভাৰ এনেকুৱা যথেষ্টখিনি ব্যক্তি আছে যিসকলে কাৰো তলত থাকি কাম নকৰে নিজে নিজৰ কাৰণে এটা ইনকামৰ প্লেটফৰ্ম বিচাৰি লয় বা বনাই লয় আৰু তাৰ জৰিয়তে ইনকাম কৰে তেওঁলোকক চেল্ফ এমপ্লয় কেটেগৰীত ধৰা হৈছে আৰু এটা ৰাস্তা আছে সেইটো হৈছে বি মানে হ'ল বিগ বিজনেচমেন বুলি সেইসকল ব্যক্তিক তেওঁ ডিক্লেৰেচন দিছে যিসকল ব্যক্তিৰ লাক্স অৱ ক্ৰৰ্ছ টকা ইনভেষ্ট কৰি এটা কোম্পেনী বা ইণ্ডাষ্ট্ৰীৰ জন্ম দি তাত শ শ হাজাৰ হাজাৰ মানুহক সংস্থাপন দিয়াৰ লগতে নিজেও এটা ইনকাম কৰি আছে ত' তেওঁলোকক কোৱা হৈছে বিগ বিজনেচমেন উদাহৰণস্বৰূপে আজি আমাৰ গোটেই অসমতে আজি বিশাল মেগামাৰ্ট আছে ত' বিশাল মেগামাৰ্টৰ যদি আমি একজাম্পুল ধৰি লওঁ ত' তাৰ মালিকে কি কৰি আছে শশ হাজাৰ হাজাৰ মানুহ সংস্থাপন দি আছে লাখ চক কৰ ইনভেষ্ট কৰি আছে আৰু তাৰ জৰিয়তে তেখেতেও ইনকাম কৰি আছে তেওঁলোকক কোৱা হৈছে ৰিয়েল একচুৱেল অৰ্থত মানে বিজনেচমেন আৰু এটা ৰাস্তা আছে সেইটো হৈছে আই ত' আই মানে হৈছে ইনভেষ্টৰ যিসকলৰ ওচৰত অজস্ৰ টকা পইচা আছে তেওঁলোকে এই গোটেই পইচাৰ এটা অংশ কি কৰে বেলেগ বেলেগ জাগাত ইনভেষ্ট কৰে ত' ইনভেষ্ট কৰি এই ইনভেষ্ট কৰা এমাউণ্টৰ পৰিৱৰ্তে সাপ্তাহিক বা মাহেকত বা বছৰেকৰ মূৰত তেওঁলোকে এটা মুনাফা আদায় কৰে ত পইচা ইনভেষ্ট কৰি তো পইচা দৌৰাই তেওঁলোকে পইচাৰ জৰিয়তে পইচা ইনকাম কৰি আছে ত' এনেকুৱা ধৰণৰ চাৰি প্ৰকাৰৰ ব্য়ক্তি আমাৰ গোটেই পৃথিৱীখনত আছে এতিয়া কথা হল যে ৰবাৰ্ট টিকিঅচাকিয়ে কি কৰিছে এই চাৰি প্ৰকাৰৰ ব্য়ক্তিক আকৌ দুটা ভাগত ভাগ কৰিছে এমপ্লয় আৰু চেল্ফ এমপ্লয় এটা ভাগত আৰু বিগ বিজনেচমেন আৰু ইনভেষ্টৰ ভাগ কৰিছে এতিয়া কৈছে যে সমস্ত পৃথিৱীৰ নাই আৰু বাকী যিখিনি থাকিল ফাইভ পাৰ্চেণ্ট সেই ফাইভ পাৰ্চেণ্টে বিগ বিজনেচমেন আৰু ইনভেষ্টৰ শাৰীত থাকি ইনকাম কৰে এতিয়া কথা হ'ল প্ৰত্যেকৰে মনত যদি মানে যদি এটা কুৱেশ্যন কৰোঁ হয়তো প্ৰত্যেকৰে মনত অকণমান খেলি মেলি লাগিব যিসকল নতুন ব্যক্তি আজি ইয়াত উপস্থিত আছে

এতিয়া প্ৰথম যিটো কুৱেশ্যন তেতিয়া মোৰ মনলৈও আহিছিল আৰু থাকিব লাগে কিন্তু এই যিটো সূত্ৰ ইয়াত কমপ্লিট এটা ওলোটা প্ৰতিবিম্ব আমি দেখা পাওঁ ত' পৃথিৱীৰ সৰহ সংখ্যক মানুহ যাৰ ওচৰত মাত্ৰ গোটেই পৃথিৱীৰ ফাইভ পাৰ্চেণ্ট পইচাহে সোমাই আছে মানে নাই বুলিবই পাৰি সেইকাৰণে আমাৰ জেনেৰেল যিখিনি মানুহ আছে প্ৰত্যেকৰে ওচৰত সদায় ধাৰ ধোপাৰ অভাৱ অভিযোগ ডেইলি চলি থাকে

এতিয়া চাওক এই যিটো ওলতাাৰ প্ৰতিবিম্ব ইমান বেছি মানুহ ইমান কম টকা বা ইমান কম মানুহ ইমান বেছি টকা থকাৰ যিটো একমাত্ৰ কাৰণ সেইটো হৈছে এমপ্লয় আৰু চেল্ফ এমপ্লয়ে সদায় ইণ্ডিভিজুৱেল এফৰ্ট দিয়ে মানে ইনকামৰ কাৰণে সদায় অকলে অকলে কাম কৰে কেতিয়াও লগত কাকো লৈ নাযায় এজন যদি চাকৰি হ'লে তেখেতে অকলে যায় যদি সৰু সুৰা দোকানদাৰ হয় তেওঁ অকলে দোকান খোলে টিউটৰে কৰে গতিকে যিসকল ব্য়ক্তিয়ে কৰে আনহাতে বিগ বিজনেচমেন বা ইনভেষ্টৰ যিটো কেটেগৰী তেওঁলোকে সদায় টিম ৱৰ্ক কৰে ত' টিম ৱৰ্ক কি যে তেওঁলোকে অকলে কাম নকৰে কেতিয়াও তেওঁলোকে লগত বহুতখিনি মানুহ লৈ কিনে কাম কৰে চ' ফৰ এক্সাম্পল আজি বিশাল মেগামাৰ্টৰ মালিকে হয়তো আজি গোটেই নৰ্থ ইষ্টত মিনিমাম দহ হাজাৰৰ ওপৰত কৰ্মচাৰী লৈ আজি কাম কৰি আছে যিটো কৰ্মচাৰী কৰ্মচাৰীৰ এইটো হৈছে এমপ্লয় আৰু চেল্ফ এমপ্লয়ে সদায় লিমিটেড ইনকাম কৰে আৰু বিগ বিজনেচমেন ইনভেষ্টৰে সদায় আনলিমিটেড ইনকাম কৰে এতিয়া লিমিটেড ইনকাম বা আনলিমিটেড ইনকাম কিয় হয় এতিয়া চাওক এই চাৰি প্ৰকাৰৰ ব্যক্তিক ভগৱানে দিনটোত চৌবিছ ঘণ্টাই সময় দিছে প্ৰত্যেককে সমান সময় দিছে কাকো এক ছেকেণ্ডটো বেছিকে দিয়া নাই কিন্তু এমপ্লয় আৰু চেল্ফ এমপ্লয়ে দিনটোত ইনকামৰ কাৰণে কিমান ঘণ্টাৰ কাম কৰে যদি মই প্ৰত্যেককে কুৱেশ্যন কৰোঁ হয়তো এনচাৰটো এই ধৰণে আহিব যে আঠৰ পৰা বাৰ ঘণ্টা হায়েষ্ট হয়তো যদি বোলে প্ৰাইভেট ছেক্টৰ হৈ অভাৰ ডিউটি থাকে হয়তো ষোল্ল ঘণ্টা পোন্ধৰ ঘণ্টা হ'ব পাৰে কিন্তু যিমান যি সময় কাম কৰিলেও এই গোটেই যিটো আঠৰ পৰা বাৰ ঘণ্টা বা পোন্ধৰ ঘণ্টা এই ঘণ্টাটো এটা চৌব্বিছ ঘণ্টাৰ ভিতৰতে সোমাই থকা এটা লিমিটেড সময় হয়নে নহয় যিটো আমি গন্তি কৰিব পাৰোঁ গতিকে যিসকল ব্যক্তিয়ে লিমিটেড সময়ৰ কাৰণে কাম কৰে তেখেতসকলৰ ইনকাম সদায় লিমিটেডেই হ'ব আনহাতে যদি বিজনেচমেন আৰু ইনভেষ্টৰ ফালে যদি চাওঁ বিশালৰ মেগামাইল মালিকৰ সেই এক্সাম্পুলটোৱে মই ধৰি লৈছোঁ তেখেতৰ যিটো কাম কামৰ যিটো শৈলী এই শৈলীটোত কি হয় যে তেওঁৰ তলত দহ হাজাৰজন ব্যক্তিয়ে কাম কৰি আছে এতিয়া এই দহ হাজাৰজন ব্যক্তিয়ে তেওঁলোকৰ ইনকামৰ কাৰণে দিনটোত যে আঠ ঘণ্টাকে ডিউটি কৰিল একজন মানুহে যদি দিনটোত আঠ ঘণ্টাকে ডিউটি কৰে তেতিয়া দহ হাজাৰ জন মানুহৰ জৰিয়তে দিনটোত আশী হাজাৰ ঘণ্টাৰ কাম আশী হাজাৰ ঘণ্টাৰ কাম সেই মালিকৰ কাৰণে হৈ আছে এটা এটা দিনত চৌবিশ ঘণ্টাৰ ভিতৰত বিশালৰ মালিকে এই গোটেই কৰ্মচাৰী খিনিৰ জৰিয়তে টিমটোৰ জৰিয়তে আশী হাজাৰ ঘণ্টাৰ কাম কৰি আছে যিটো সময় হৈছে এটা আনলিমিটেড আৱাৰ্চ অফ টাইম যিটো কোৱা হৈছে মানে অজস্ৰ সময় ত' যিসকল ব্যক্তিয়ে আনলিমিটেড সময়ৰ কাৰণে কাম কৰে তেওঁলোকৰ ইনকাম ডেফিনেটলি আনলিমিটেড হ'ব এইটোৱেই হৈছে আমাৰ গোটেই সমাজত থকা ধনী আৰু দুখীয়াৰ যিটো আমাৰ ডিফাৰেঞ্চ এইটোতে গোটেই চাইন্সটো সোমাই আছে সেইটো জাষ্ট আপোনালোকে বুজিবলৈ চেষ্টা কৰক আৰু আটাইতকৈ কৈ ভাল লাগে বা দুখৰ বিষয়ে তিনি নম্বৰ যিটো ডিফাৰেন্স আছে সেইটো হ'ল এমপ্লয় আৰু চেল্ফ এমপ্লয় সদায় এক্টিভ ইনকাম কৰে মানে ইনকামরাস্তা উপস্থিত থাকলে হেঁল ইনকাম অন্যথা ইনকাম বন্ধ কারণ টিউটারে যদি টিউশন নপরে ইনকাম নাই দোকানদারে যদি দোকান নোখোলে এক টাকাও ইনকাম নাই। যদি কোনো যদি প্রাইভেট ডক্টরে যদি পেসেন্ট চাওয়া নাই এক টাকাও ইনকাম নাই গতি এলোকর ইনকাম তো একটিভ মানে ইনকামর্তা উপস্থিত থাকি অন্যথা এক টাকাও ইনকাম নাই কিন্তু বিজনেসম্যান আর ইনভেষ্টৰৰ যে ইনকাম হৈছে পেসিভ ইনকাম ছমাহ বিদেশ ভ্ৰমণলৈ গুচি যায় গোটেই পৰিয়ালসহ যদি গুচি যায় বা তেখেত যদি কিবা কাৰণত ঢুকাইও থাকে তেখেতে যাক নমিনী দিব ত' সেই নমিনিৰ একাউণ্টত কণ্টিন সেই ইনকামটো গৈ থাকিব কাৰণ মালিক মৰাৰ কাৰণে তেওঁৰ যিখিনি কৰ্মচাৰী আছে কৰ্মচাৰী কোনোদিন মালিক নাই বুলি কন্দা কথা কৰি কাম বন্ধ নকৰে কাৰণ তেওঁলোকৰ ইনকামৰ কথা আছে ফেমিলি চলাৰ কথা আছে গতিকে এইখিনি গোটেই বিষয় বস্তু যদি আমি অধ্যয়ন কৰি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ প্ৰত্যেকজন ব্যক্তিয়ে অন্তৰৰ ফালৰ পৰাই কিন্তু লেফ্ট চাইডৰ পৰা ৰাইট চাইডত যাব বিচাৰে হয়তো আজিৰ ডেটত আমাৰ ওচৰত ইমানখিনি সমল নাই কিন্তু প্ৰতিজন ব্যক্তিয়ে এমপ্লয় আৰু চেল্ফ এমপ্লয় কেটেগৰীটোৰ ফালৰ পৰা বিগ বিজনেছমেন আৰু ইনভেষ্টৰ কেটেগৰী টোলৈকে যাব যাব বিচাৰে কিন্তু ঘটনা হ'ল

এজন ব্যক্তিক ব্যৱসায় এটা ষ্টাৰ্ট কৰাৰ কাৰণে হিউজ কেপিটেল লাগে প্ৰথম কথা আৰু হিউজ কেপিটেল থাকিলেই নহ'ব যিটো ব্যৱসায় কৰিব সেই ব্যৱসায়টোৰ ওপৰত তেখেতৰ যথেষ্টখিনি এক্সপেৰিয়েঞ্চ আৰু নলেজ থকাৰ প্ৰয়োজন আৰু এইখিনি থাকিলেও নহ'ব গোটেইখিনি থকাৰ পিছতো সেই ব্যৱসায়টো কৰি আগবাঢ়িব পাৰিম নে নোৱাৰিম ইনভেষ্ট কৰা পইচাখিনি ডুবি যায় নেকি আমি লছ খাম নেকি তেনেকুৱা ধৰণৰ যদি ৰিস্ক ল'ব পৰা যদি ক্ষমতা নাই তেতিয়াহ'লে এজন ব্যক্তি কেতিয়াও বিজনেচমেন হ'ব নোৱাৰে তেওঁ সফল হ'ব নোৱাৰে কেতিয়াও গতিকে আমাৰ ওচৰত যিহেতু এই চাৰিওটাৰ চাৰিওটাই যিহেতু নাই হয়তো কাৰোবাৰ এটা আছে তিনিটা নাই কাৰোবাৰ দুটা আছে দুটা নাই গতিকে এই চাৰিওটা যদি নাথাকে তেতিয়াহ'লে ডেফিনেটলি আপুনি কেতিয়াও এজন ছাকচেছফুল বিজনেচমেন হিচাপে নিজক মানে কোনোদিন আইডেণ্টিটি দিব নোৱাৰিব কিন্তু আজিৰ ডিচকাশ্যনটো তাৰ ওপৰত আছে যে আমাৰ চিন্তাৰ কোনো কাৰণ নাই যে ইনফৰমেশ্যন টেকনলজিয়ে আমাক এনেকুৱা এটা মাধ্য়ম দিছে আমি একচুৱেলি ভগৱানক আমি ধন্যবাদ দিয়া উচিত ত' যিটো মাধ্য়মৰ জৰিয়তে আমাৰ ওচৰত হিউজ কেপিটেল এক্সপেৰিয়েঞ্চ নলেজ আৰু ৰিক্স টেকিং এবিলিটি নোহোৱাকৈও এই চাৰিওটা বস্তু আমাৰ ওচৰত নথকাকৈও আমি টিম ৱৰ্কৰ জৰিয়তে আনলিমিটেড ইনকাম আৰু পেচিভ ইনকাম ল'ব পাৰোঁ তো আটাই নিশ্চয় এই বিষয়বস্তুটোৰ বিষয়ে জানিব মন যায় এই যিটো বিজনেছ বা এই যিটো ৰাস্তা সেই ৰাস্তাটোকে কোৱা হৈছে ডাইৰেক্ট চেলিং নেটৱৰ্ক মাৰ্কেটিং গতিকে এতিয়া চাওক এই ডাইৰেক্ট চেলিং নেটৱৰ্ক মাৰ্কেটিংটোনো কি বস্তু ডাইৰেক্ট চেলিং নেটৱৰ্ক মাৰ্কেটিংটো একো ডাঙৰ বস্তু নহয় এইটো হৈছে এখন জাস্ট এটা বজাৰ ব্যৱস্থা আমি বজাৰৰ লগত জড়িত হৈ আছো তেনেকুৱা ধৰণৰ এখন বজাৰ ব্যৱস্থা তো আমি অতদিনে যখন বজাৰ বজাৰ কৰি আছো নতুন নতুনকে যেতিয়া ইনফরমেশন টেকনলজি আপডেট হল তাৰ জৰিয়তে বহুতখিনি আমাৰ নতুন নতুন বজাৰ আহি আছে আমি মোবাইলত যথেষ্ট আমি ই কমাৰ্চ পাওঁ নতুন নতুন আমি বজাৰ তেনেকুৱা ধৰণৰ এখন বজাৰ ব্যৱস্থা তো এই যিখিনি বজাৰ ব্যৱস্থা তো আমি লগত জড়িত হৈ আছো হৈছে ট্রেডিশনাল বজাৰ ট্রেডিশনেল বিজনেস ইয়াত কি হয় যিকোনো বস্তু এটা লগা যিকোনো বস্তু এটা মেনুফেকচারে কোম্পানীত বনায় আর সেই প্রডাক্টবাক সেই বস্তুবিল রিটেলার শপর জড়িয়ে আমার কনজিউমারের ওসর বা কাস্টমারের আহে হয় এই আমার ট্রেডিশনাল বিজনেসর সিস্টেম এটা আমি যদি চাও যে আমার ডাইরেক্ট সেলিং বিজনেস বা নেটক বিজনেসনু কি নেটক বিজনেস সিম্পল ইয়াতো মেনুফেকচারার থাকে কোম্পানি আমাক গোটে কেটে বস্তুই তাত বনায় কিন্তু ইয়াত কোনো ধৰণৰ ৰিটেইলাৰ শ্বপ নাথাকে ইয়াত কোনো ধৰণৰ ডিষ্ট্ৰিবিউটৰ নাথাকে আমি ডাইৰেক্টলি কনজিউমাৰবিলাকে আমি ইয়াত কনজিউম কৰিব পাৰোঁ কাষ্টমাৰবিলাকে ইয়াম ডাইৰেক্টলি আমি মেনুফেক্সাৰৰ পৰা আমি কিনি ল'ব পাৰোঁ গতিকে এই বস্তুটো যদি খুব ধুনীয়াকৈ আৰু এবাৰ যদি ইলাবৰেট কৰিলে আপোনালোকৰ অলপ বুজাত সুবিধা হ'ব যে এটা কম্পেনী ত' কোম্পেনী এটাই যিকোনো বস্তু এটা থাৰ্টি পাৰ্চেণ্টত বনাই মেনুফেকচাৰিং কৰে আৰু আমি কাষ্টমাৰবিলাকে আমি হাণ্ড্ৰেড পাৰ্চেণ্টত বনাওঁ চৰি হাণ্ড্ৰেড পাৰ্চেণ্টত আমি কিনো তাৰমানে ত্ৰিছ টকাত বনোৱা বস্তুটো আমি হাণ্ড্ৰেড ৰুপিচত কিনি আছো মানে এম আৰ পিত কিনি আছো এতিয়া কি হয় ত্ৰিছ টকাৰ বস্তুটো আমি যে হাণ্ড্ৰেড ৰুপিচত কিনিব লগা হ'ল তাৰমানে কি হৈ আছে আমাৰ প্ৰত্যেকজন কাষ্টমাৰৰে ডেইলি আমাৰ ছেভেণ্টি পাৰ্চেণ্ট এটা লছ হৈ আছে আৰু এই ছেভেণ্টি পাৰ্চেণ্টটো কাট দি আছো কাৰণ আমি যিমানখিনি ডিষ্ট্ৰিবিউটৰ চেনেল পাৰ্টনাৰ্ছ আছে আমি প্ৰত্যেককে দি আছো কাৰণ কোম্পানীয়ে তাত মেনুফেক্সাৰিং হোৱা প্ৰতিটো বস্তু চি এন এফ বা বিভিন্ন ধৰণৰ ডিষ্ট্ৰিবিউটৰছ হলচেলাৰ্চ বা ৰিটেইলাৰৰ জৰিয়তে আমাৰ ওচৰলৈকে পঠাই দিয়ে আমি কোনো এটা বস্তু ডাইৰেক্টলি আমি কোম্পেনীৰ পৰা ল'ব নোৱাৰোঁ আমি ওচৰৰ সৰু সুৰা দোকানদাৰ বিলাকৰ পৰা লওঁ গতিকে তেওঁলোকে যিহেতু ইনভেষ্ট কৰি এটা বিজনেছ কৰি আছে তেওঁলোকৰ ওচৰত আমাৰ এই এশ টকাৰ এই এটা চল্লিছ টকা এটা তেওঁলোকৰ মাজত সোমাই যায় এতিয়া যিটো থাৰ্টি পাৰ্চেণ্টত বনোৱা প্ৰডাক্ট সেই বস্তুটো আমি এশ টকাত কিনিলোঁ মাজত সত্তৰ টকা আমাৰ লষ্ট তাৰে চল্লিছ টকা এওঁলোকে খাই দিলে এতিয়া বাকী আৰু থাকিলে আমাৰ ত্ৰিশ টকা এই ত্ৰিশ টকাটো ক'ত যে এই ত্ৰিশ টকাটো যিমান বিলাক আমাৰ নামি দামী আমাৰ তাৰকা আছে আমাৰ যিমান বিলাক চেলিব্ৰিটি আছে তেখেতসকলে কি কৰে যিকোনো প্ৰডাক্ট এটা মাৰ্কেটত নতুনকে অহাৰ লগে লগে তাৰ ওপৰত বিভিন্ন ধৰণৰ এডভাৰটাইজিং চলে ত' যাৰ জৰিয়তেহে পাব্লিকে সেই প্ৰডাক্টটোৰ বিষয়ে বুজি পায় বা গম পায় তো এই এডভাৰ্টাইজাৰ বিলাকৰ কাৰণে বা টিভি চেনেল বা নিউজ পেপাৰ এনেকুৱা বিভিন্ন ধৰণৰ এডভাৰটাইজিং কষ্ট থাকে থাৰ্টি পাৰ্চেণ্ট ত' আমি কিনা প্ৰতিটো বস্তু আমি সত্তৰ টকাটো ডে বাই ডে আমি জন্মৰ পৰা আজিলৈকে প্ৰতিদিনে এই মাজৰ যিখিনি চেনেল পাৰ্টনাৰ্ছ আৰু যিটো এডভাৰ্টাইজাৰ সেই গোটেইবিলাকক আমি দি আছো এই বজাৰখনত আমাৰ দিনক দিনে আমাৰ পইচাবিলাক লষ্ট হৈ গৈ আছে এতিয়া নেটৱৰ্ক বিজনেচটো বা নেটৱৰ্ক মাৰ্কেটিং চিষ্টেমটোনো কেনেকুৱা ত' ইয়াতো কোম্পেনী থাকে ত' ইয়াৰ কোম্পানীৰ এটাই ডিফাৰেন্স যে এই কোম্পেনীৰ প্ৰতিটো প্ৰডাক্ট আমাৰ কোনো মিডিল চেনেল পাৰ্টনাৰ নোহোৱাকে আমি কাষ্টমাৰে ডাইৰেক্টলি আমি ল'ব পাৰো কনজিউম কৰিব পাৰো ত' ইয়াতো ছেম যে থাৰ্টি পাৰ্চেণ্টত প্ৰডাক্ট বনাই আৰু কাষ্টমাৰে আমি হাণ্ড্ৰেড পাৰ্চেণ্টত কিনো তাত আমাৰ ছেভেণ্টি পাৰ্চেণ্ট আমাৰ লছটো আছিল কিন্তু ইয়াত ছেভেণ্টি পাৰ্চেণ্টটো ছেভ হৈ যায় ডিফাৰেন্সেট ছেম বজাৰ ছেম কথা ইয়াত খালি ছেভেণ্টি পাৰ্চেণ্টটো ছেভ হৈ যায় এতিয়া ছেভ হোৱা এই যিখিনি এমাউণ্ট এইটো এটা বৃহৎ এমাউণ্ট হৈ যায় এই গোটেই এমাউণ্টটো যিমানখিনি কাষ্টমাৰে প্ৰতিজন কাষ্টমাৰক ৰেফাৰ কৰে এই ব্যৱসায়টোৰ বিষয়ে বা এই প্ৰডাক্টবিলাকৰ বিষয়ে বা এই বজাৰখনৰ বিষয়ে যাক ৰেফাৰ কৰে বা ৰেকমেণ্ড কৰে তেওঁলোকৰ মাজত এই ছেভেণ্টি পাৰ্চেণ্টটো ইকুৱেলি এটা চিষ্টেমৰ জৰিয়তে ডিষ্ট্ৰিবিউট হৈ যায় এতিয়া কথা হ'ল যে আমি এই গোটেই বিষয় বস্তুটোত আমি নেটৱৰ্ক মাৰ্কেটিং ছিষ্টেমটোত আমি লাইফৰ এটা কেৰিয়াৰ হিচাপে লৈ এগৰাকী সাধাৰণ মানুহ হিচাপেও আমি আমাৰ ভিতৰত লুকাই থকা গোটেইবিলাক ড্ৰিম আমি ছাকচেছ কৰি এটা কেৰিয়াৰ বেছ আমি কিন্তু এটা লাইফষ্টাইল মেইনটেইন কৰিব পাৰোঁ এতিয়া কুৱেশ্যন আহিল যে ভাৰতবৰ্ষত হাজাৰ হাজাৰ আজিৰ ডেটত আমাৰ নেটৱৰ্ক মাৰ্কেটিং কোম্পেনী আছে এতিয়া গোটেই হাজাৰ হাজাৰৰ ভিতৰত আমি কোনটো কোম্পেনী চইচ কৰিলে আমি খুব সোনকালে আমি ছাকচেছৰ আমি ৰাস্তাটো পাম এতিয়া ইয়াত গ্ল'বেলি যিখিনি একচেপ্টেড যিখিনি কেৰেক্টাৰ আছে ত' প্ৰতিটো ডাইৰেক্ট চেলিং মানে এটা কোম্পেনীত পাঁচটা কেৰেক্টাৰ থকাৰ প্ৰয়োজন কেৰেক্টাৰ্ট বিলাকে অলৰেডি থৈ দিছে যিটো বস্তু গ্ল'বেলি হয় ত' এই পাঁচটা কেৰেক্টাৰ যদি এটা কোম্পেনীত থাকে তেতিয়াহ'লে ডেফিনেটলি আপুনি সেই কোম্পেনীটোত নিৰ্ভয়ে কাম কৰিব পাৰে আৰু আপুনি তিনিৰ পৰা পাঁচটা বছৰৰ ভিতৰত ছাকচেচফুল হ'বই আৰু আমাৰ যিটো হাইষ্ট ইনকাম আছে সেই ইনকামৰ ৰাস্তাত আপুনি যাবই সেইটো কোনো ধৰণৰ তাত ডাউট নাই এতিয়া কথা হ'ল যে কেৰেক্টাৰকেইটা জানি লোৱাৰ বহুত বেছি প্ৰয়োজন আছে এতিয়া প্ৰথম যিটো কেৰেক্টাৰ সেইটো হৈছে মেনেজমেণ্ট ত' প্ৰতিটো কোম্পেনীৰ মেনেজমেণ্ট থাকে কিন্তু মেনেজমেণ্ট থাকিলেই নহ'ব এইটো বহুত বেছি হাই ভিজনাৰী আৰু বহুত বেছি গুড ইণ্টেনশ্যন থকা হিউজ কেপিটেলযুক্ত মেনেজমেণ্ট হ'ব লাগিব আৰু দুই নম্বৰ প্ৰডাক্ট ত' প্ৰতিটো ডাইৰেক্ট চেলিং কোম্পেনীতে প্ৰডাক্ট থাকে কিন্তু প্ৰডাক্ট থাকিলেই নহ'ব প্ৰডাক্টটোৰ কিছুমান ক্ৰাইটেৰিয়া আছে কোৱালিটিটো কোৱালিটি বেষ্ট প্ৰডাক্ট হ'ব লাগিব মানুহে মানে কি মানুহে ব্যৱহাৰ কৰিলেই যাতে ৰিজাল্ট পায় দুই নম্বৰ যিটো ৰেট এই ৰেটটো ৰিজনেবল হ'ব লাগিব কাৰণ ভাৰতবৰ্ষৰ নিচিনা এখন কাণ্ট্ৰিত প্ৰত্যেকে কি বিচাৰে যে প্ৰডাক্ট নাম্বাৰ ওৱান প্ৰডাক্ট বহুত বেছি হাই কুৱালিটী সম্পন্ন প্ৰডাক্ট হব লাগে দামটো কিন্তু অলপ কম হব লাগে গতিকে আমি বেলেগ জি টি এছ বিলাকত এইখিনি বস্তু আমি আমাৰ অডিয়েঞ্চৰ ফালৰ পৰা আহে ভাল লাগে তেতিয়া গতিকে আমি পাই যাম পিছতো আৰু যিটো ৰেঞ্জ ত' ৰেঞ্জে চব প্ৰডাক্ট লাগে ত' আমি ভাল কোৱালিটিৰ প্ৰডাক্ট ভাল ৰেটত পালো এতিয়া কথা হ'ল যে আমাক গুড মৰ্ণিং টু গুড নাইট যিমানখিনি প্ৰডাক্ট লাগে গতিকে আমি সেই বজাৰখনত বা সেই কোম্পেনীটোত আমি পাম নে নাপাম সেই বস্তুটো এটা থকাৰ প্ৰয়োজন আছে তিনি নম্বৰ কমন ইডুকেশ্যন চিষ্টেম এগৰাকী সৰ্বসাধাৰণ ব্যক্তিয়ে যদি এই ডাইৰেক্ট চেলিং ব্যৱসায়টো চাকচেছ কৰিবলৈ হয় তেখেতে যদি আজি লাখ টকাৰ লাখ টকাৰ ওপৰত যদি ইনকাম কৰিব লাগে এটা যদি কেৰিয়াৰ ল'ব ল'ব লাগে ডেফিনেটলি তেখেতে এটা ইডুকেশ্যন চিষ্টেমৰ জৰিয়তে আগবাঢ়ি সেই ডেফিট পজিশ্যনটো পাব গতিকে প্ৰতিটো কোম্পানীত এটা কমন এডুকেশ্যন চিষ্টেম থকাৰ প্ৰয়োজন আৰু ৰয়েল লিডাৰশ্বিপ ৰয়েল লিডাৰশ্বিপ মানে কি প্ৰতিটো কোম্পানীত আপ্লায়েঞ্চ থাকে বা লিডাৰ থাকে তো সেইবিলাকক যিসকল ব্যক্তিয়ে অহা ব্যক্তিবিলাকক হাতে হাত ধৰি প্ৰতিটো নিজেও ফিল্ডত লাগি গোটেইখিনিক হেল্প কৰি যাতে তেখেতসকলৰ মনৰ যিখিনি ড্ৰিম আছে সপোন আছে গোটেইবিলাক যাতে ফুলফিল কৰিব পাৰে তেনেকুৱা ধৰণৰ কমিডেড লিডাৰ লাগে আৰু তেওঁলোকক কোৱা হৈছে ৰয়েল লিডাৰশ্বিপ এটা কোম্পানীত যথেষ্টখিনি ৰয়েল লিডাৰৰ প্ৰয়োজন আছে পাঁচ নম্বৰ যিটো ইনকাম প্লেন ত' ইনকাম প্লেনটো খুব মানে চিম্পুল আৰু কেৰিয়াৰ বেষ্ট হ'ব লাগে হালোৱা সজোৱা হাউচৱাইফ বা ষ্টুডেণ্ট হওক যিকোনো কেৰিয়াৰ বেষ্ট হ'ব লাগে কালিও পাম আৰু ভৱিষ্যতেও পাম তেনেকুৱা ধৰণৰ এটা চিকিউৰিটি থকা এটা কেৰিয়াৰ বেষ্ট এটা ইনকাম প্লেন হ'ব লাগে গতিকে এই পাঁচটা কেৰেক্টাৰ যদি এটা কোম্পেনীত আছে তো আপোনালোকে নিৰ্ভয়ে সেই কোম্পেনীটোত কাম কৰিব পাৰে এতিয়া আমাৰ যিটো কোম্পেনী আছে কোম্পেনীৰ নামটো মই লোৱাই নাই আমার কোম্পানি নামটো নাম তো কই লগে মানে ভাবো যান খানি একজিষ্টিং ডিস্ট্রিবিউটর আছে প্রত্যেকের নিজের জায়গা থাকি এই কোম্পানীটোৰ তোর উদ্দেশ্যে এটা নিজের জায়গা থাকি তালি এটা গুড ক্লেপিং করে দিব তো আমাৰ টোর নাম এম আই লাইফস্টাইল মার্কেটিং গ্লোবেল প্রাইভেট লিমিটেড ফেণ্টাষ্টিক কোম্পেনী হয় আজিৰ ডেটত গোটেই অল অভাৰ ইণ্ডিয়াত যদি গুগলত ছাৰ্চ কৰি চাই টপ টেন ডাইৰেক্ট চেলিং কোম্পেনী ইন ইণ্ডিয়া তেতিয়াহ'লে আমাৰ এই কোম্পেনীটোৰ কথা আমাৰ প্ৰথম মানে এক নম্বৰ পজিশ্যনত আপোনালোকে পাব গতিকে এই যিটো আমাৰ কোম্পেনী এই কোম্পেনীটোত আমাৰ গোটেইখিনি বস্তু আছেনে নাই এই গোটেইকেইটা কেৰেক্টাৰ আছে নে নাই এই বস্তুটো আপোনালোকক এবাৰ মই দেখাই দিছোঁ যিটো মেনেজমেণ্ট আমাৰ কোম্পেনীৰ যিখিনি প্ৰফাইল তো প্ৰফাইলখিনি মই দেখাই দিছোঁ এই কোম্পেনীটো টু থাউজেণ্ড থাৰ্টিনত মানে কি থাৰ্টিন আগষ্টত এষ্টাব্লিছ এটা কোম্পেনী আৰু ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম কোম্পেনী যিটোৱে আমাৰ প্ৰডাক্ট হওক জইনিং হওক বা আটাইখিনি অনলাইন আৰু অফলাইন দুয়োটা ছিষ্টেমৰ জৰিয়তে কৰি আছে অনলাইন আৰু অফলাইনৰ মানে কি প্ৰথম কোম্পেনী আমাৰ অল অভাৰ ইণ্ডিয়াত আৰু মোৰ দেন টুৱেণ্টি ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ মেনেজমেণ্ট আমাৰ যিটো এম আই মেনেজমেণ্ট এম আই মেনেজমেণ্টৰ ওচৰত বিছ বছৰৰ ওপৰত ইয়াৰ যথেষ্টখিনি এক্সপেৰিয়েঞ্চ আছে আৰু আমাৰ যিটো এম আই মেনেজমেণ্ট আছে এই মেনেজমেণ্টটোৱে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত ডাইৰেক্ট চেলিং হিষ্ট্ৰিত তেখেতসকলৰ যিটো মেনেজমেণ্ট আমাৰ এম আই মেনেজমেণ্টৰ নামটো লিপিবদ্ধ কৰিবলৈকে সক্ষম হৈছিল পোন প্ৰথমবাৰৰ কাৰণে আমাৰ ভাৰতবৰ্ষৰ এতিয়ালৈকে প্ৰথম কোম্পেনী হয় এম আই লাইফ ষ্টাইল ত' এম আই মেনেজমেণ্টে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত তেওঁলোকৰ নাম লিপিবদ্ধ কৰিছিল আৰু আমাৰ এই ছেম এই মেনেজমেণ্টটোৱে তিনি হাজাৰৰ ওপৰত কৰৰ প্ৰতি ক্ৰিয়েট কৰিছে আমাৰ এই গোটেই ইণ্ডিয়াত গতিকে এইটো এটা বহুত ডাঙৰ বহুত এটা বিশালতা থকা এটা মহানতা থকা আৰু বহুত বেছি পটেঞ্চিয়েল থকা এটা কোম্পেনী হয় আৰু ইণ্টাৰেষ্টিং কথা আমাৰ যিমানখিনি প্ৰডাক্ট আছে ত' এই প্ৰডাক্টটোৰ বেছত যোৱা টু থাউজেণ্ড থাৰ্টিনত বেষ্ট ৰিটেইলিং এৱাৰ্ড আৰু যোৱা টু থাউজেণ্ড নাইণ্টিনত গোটেই অল অ'ভাৰ ইণ্ডিয়াত বেষ্ট হেল্থ কেয়াৰ ব্ৰেণ্ড এৱাৰ্ড ল'বলৈকে সক্ষম হৈছিল গতিকে ইয়াৰ গোটেইখিনি বস্তু আমি পাই গ'লোঁ ত' গুগলত যদি চাৰ্চ কৰি চাই এনেকুৱা ধৰণে আপোনালোকে পাই যাব

ৰিচেণ্টলি যিটো টু থাউজেণ্ড ছিক্সটিনত যিটো ডাইৰেক্ট চেলিং গাইডলাইন আহিল ত' প্ৰথমবাৰৰ কাৰণে আমাৰ এম আই লাইফষ্টাইল কোম্পেনীটোৱে ফাৰ্ষ্ট অল লিগেল ডকুমেণ্ট চাবমিট কৰি তেওঁলোকৰ ওচৰত ৰেজিষ্টাৰ কৰিবলৈকে সক্ষম হৈছে গতিকে তাৰ এটা কপিও মই আপোনালোকক দেখাই দিছো এই কপিটোত আমাৰ এম ডি আমাৰ শ্ৰদ্ধাৰ মিষ্টাৰ প্ৰবীণজয় চন্দন ছাৰ আছে আমাৰ এক্সপায়াৰ্ড হ'ল তেখেত আমাৰ লেট আমাৰ যিটো ৰামবিলাস পাছোৱান কেবিনেট মিনিষ্টাৰ তেখেত আছে ত' আটাইবিলাক ডায়মণ্ডবিলাক আছে ত' তেখেতসকলৰ উপস্থিতিত আমি এই চাৰ্টিফিকেটখন ল'বলৈকে সক্ষম হৈছিলোঁ ভাৰতবৰ্ষত পোন প্ৰথমবাৰৰ কাৰণে এম আই লাইফ ষ্টাইল কোম্পেনীয়ে নাম ৰেজিষ্টাৰ্ড কৰিছিল ত' নেক্সট আৰু এটা ইণ্টাৰেষ্টিং কথা এতিয়ালৈকে ৰেকৰ্ড ব্ৰেক কৰিব পৰা নাই কোনো কোম্পানীয়ে ইণ্ডিয়াত যিমানখিনি ডাইৰেক্ট চেলিং কোম্পেনী আছে একমাত্ৰ এম আই লাইফষ্টাইল কোম্পেনীটোৱে ৰাচিৰ আণ্ডাৰত এন এছ ডি চিৰ আণ্ডাৰত ইণ্ডিয়ান গভমেণ্টৰ যিটো পি এম কে ভি ৱাইৰ আণ্ডাৰৰ স্কিল ইণ্ডিয়াৰ যিটো ছেকশ্যন আছে তাত অথৰাইজেচন ল'বলৈকে সক্ষম হৈছিল এইটো আটাইতকৈ এটা ভাল লগা বিষয় আৰু আপকামিং দিনত যিমানখিনি নিবনুৱা আছে যিমানখিনি কম ইনকাম কৰা ব্যক্তি আছে প্ৰত্যেকেই স্কিলৰ জৰিয়তে আমাৰ এই ডাইৰেক্ট চেলিং বা আমাৰ লাইফ ষ্টাইল কোম্পেনীটোৰ জৰিয়তে স্কিল ইণ্ডিয়াৰ ফালৰ পৰাও বহুতখিনি চাপৰ্ট পাব তেওঁলোকে কেৰিয়াৰ এটা পাব বুলি এইটো নিশ্চিত হৈ আছে এতিয়া যিখিনি প্ৰডাক্ট আছে ত' প্ৰডাক্টটোৰ যিটো কোৱালিটি কোৱালিটিটোৰ কথা মই ক'লোৱেই আৰু আমাৰ যিখিনি ৰেট ৰেটটো যথেষ্ট কম গতিকে প্ৰত্যেকে এফৰ্ড কৰিব পৰা ৰেট আপোনালোকে অনলাইনত পাই যাব বা আপোনালোকৰ যিখিনি কনচাৰ্ণ আপ্লাইন আছে তেখেতসকলৰ ফালৰ পৰা গম পাব ডেইলি ইউজৰ কাৰণে আমাক যিমানখিনি প্ৰডাক্ট লাগে ত' গোটেইবিলাক প্ৰডাক্ট আমি এশ ডেৰশৰ পৰা আঢ়ৈশ তিনিশৰ ভিতৰতে পাইছোঁ গতিকে প্ৰত্যেকে এফৰ্ড কৰিব লগা প্ৰডাক্ট আটাইতকৈ কম দামীৰ প্ৰডাক্টটো হৈছে বিশ টকা আৰু আমাৰ আটাইতকৈ বেছি দামীটো হৈছে পঁচিছশ টকা এতিয়া নতুনকে আৰু এটা প্ৰডাক্ট আহিল ত' প্ৰডাক্ট সম্পৰ্কত আমি নেক্সট চেচনত কথা পাতিম এতিয়া কথা হ'ল যে আমাৰ ৰেঞ্জেছ অফ প্ৰডাক্ট আছে ইয়াত কিমানখিনি প্ৰডাক্ট আছে যে আমাৰ বিভিন্ন ব্ৰেণ্ডৰ প্ৰডাক্ট আহে এলিমেণ্টছ নিউষ্টাৰ অন এন অন এম আই হং ইণ্ডিয়া আৰু য'ত আমি হেল্থ কেয়াৰ নিউট্ৰিচনেল কেয়াৰ হোম কেয়াৰ পাৰ্চনেল কেয়াৰ এগ্ৰ কেয়াৰ যিখিনি আমাৰ অৰ্গেনিক এগ্ৰিকালচাৰ ফাৰ্টিলাইজাৰ আছে বা ফুড চাপ্লিমেণ্ট বহুতখিনি আমাৰ ইয়াতে ত' এইখিনি প্ৰডাক্ট হয় এতিয়া যদি প্ৰডাক্টৰ কোৱালিটিৰ যদি কওঁ যিটো আয়ুস বুলি কয় ত' আমাৰ যিটো আমাৰ কোৱালিটি কাউঞ্চিলৰ যিটো আমাৰ হেল্থৰ যিটো চেকচন আয়ুস ত' আয়ুসে যিখন তেওঁলোকৰ আটাইতকৈ বেছি টপ ক্লাছ যিটো চাৰ্টিফিকেট যাৰ ওপৰত আৰু চাৰ্টিফিকেশ্যন নাই আয়ুৰ্বেদিক প্ৰডাক্টৰ ওপৰত ত' সেই গোটেই চাৰ্টিফিকেটখন আমাক দি থৈ দিছে আমাৰ যিখিনি এলিমেণ্টছ ব্ৰেণ্ডৰ প্ৰডাক্ট আছে গোটেইখিনি ৱেলনেছ ছেকশ্যনৰ প্ৰডাক্ট বা কিছু কিছু অনাইন ব্ৰেণ্ডৰ কিছুমান প্ৰডাক্টত আয়ুসে প্ৰিমিয়াম কোৱালিটিৰ চাৰ্টিফিকেশ্যন দি থৈ দিছে গতিকে ন ডাউট প্ৰডাক্ট ভালনে বেয়া ডেফিনেটলি ইউজ কৰিলে ৰিজাল্ট পাব আৰু আটাইতকৈ ইণ্টাৰেষ্টিং ইয়াত যিটো মই অলৰেডি আগতে ক'লো

আমাৰ ইমিউনিটি বুষ্টআপ কৰিব পাৰো বা ডাইব লাইফ আয়ুস ৱাছ নিউট্ৰিলাইফ এনেকুৱা ধৰণে বহুতখিনি আমাৰ ফেন্টাষ্টিক প্ৰডাক্ট আমাৰ লগত আছে এলেক্সিয়াৰ প্ৰডাক্ট কিছুমান আছে আমাৰ লগত যিখিনি আমাৰ লিকুইড ফৰ্মত আহে ৱেলনেছ ছেকশ্য়নৰ প্ৰডাক্ট ইয়াত আমি বিভিন্নখিনি ডাইজেচনৰ কাৰণে বা মহিলাসকলৰ কিছুমান প্ৰব্লেমৰ কাৰণে বা বিভিন্ন ধৰণৰ আমাৰ বিষৰ মলম বা কাঁহৰ বটল লিভাৰৰ বটল এনেকুৱা ধৰি কিনে আমাৰ যথেষ্টখিনি ইয়াত মেডিচিন বা আমাৰ ৱেলনেছ ছেকশ্য়নৰ প্ৰডাক্ট পোৱা যায় এনেকুৱা ধৰণৰ কিছুমান আমাৰ পাৰ্চনেল কেয়াৰৰ প্ৰডাক্ট আছে ঘহা পিহা চাবোন তেল টুথপেষ্ট বা আমাৰ চেম্পু তেল এনেকুৱাকে ধৰি বিভিন্ন ধৰণৰ গোটেইবিলাক প্ৰডাক্ট এটা ফেমিলিত যিমানখিনি লাগে গোটেইখিনি আমি ইয়াত ল'ব পাৰোঁ নতুনকৈ এটা ব্ৰেণ্ড আহিছে আহাৰ বুলি ইয়াত বিভিন্ন ধৰণৰ মছলা পাতি চাহপাত এনেকুৱা ধৰণৰ প্ৰডাক্ট আমি গোটেইখিনি পাওঁ আৰু আপকামিং দিনত যিখিনি গ্ৰছাৰী আইটেম আছে যিমানখিনি আমাৰ খোৱা খাদ্য আছে গোটেইবিলাকো লাহে লাহে আহি আছে এইটো এটা আছে ইণ্ডিয়া এগ্ৰ' বুলি আমাৰ যিমানখিনি অৰ্গেনিক ফাৰ্টিলাইজাৰ আমাৰ জৈৱিক সাৰ যিমানখিনি আছে তো জৈৱিক সাৰৰ গোটেইখিনি সাৰ বিষ ইয়াতে আমাৰ উপলব্ধ আছে আৰু নিউ ষ্টাৰ বুলি এটা ব্ৰেণ্ড আছে যিটোৰ দাম হৈছে আমাৰ দোকানবিলাকত বা প্ৰডাক্টবিলাকতকৈ কিছু কিছু প্ৰডাক্টৰ দাম যথেষ্ট কম একদম সৰ্বসাধাৰণ মানুহে যাতে ইয়াক এফৰ্ড কৰিব পাৰে তেনেকুৱা ধৰণৰো পাৰ্চনেল কেয়াৰ জাতীয় তেনেকুৱা ধৰণৰ বহুতখিনি প্ৰডাক্ট এই নিউষ্টাৰ ব্ৰেণ্ডটোত আছে গতিকে প্ৰডাক্টৰ ক্ষেত্ৰত গোটেইখিনি বস্তু পালোঁ এতিয়া কথা হল যে আমার অলরেডি আগতে কই আইছিল তিনি নাম্বার যেটু ক্রাইটেরিয়া আছে হেতু আছে আমার কমন এডুকেশন সিস্টেম তো মোর কই ভাল লাগে যে গটেই পৃথিবীর দ্বিতীয়টু কোম্পানি আর ভারতবৰৰ প্ৰথম আৰু একমাত্র কোম্পানি যাৰ চৰৰদা এডুকেশন সিস্টেম আছে নাম হৈছে harvest success একাডেমি আৰু যেটু একাডেমীৰ গাইডেন্স মতে প্ৰতিজন ডিস্ট্ৰিবিউটৰ আৰু লিডাৰছ আজি কাম কৰি যোৱাৰ কাৰণত আজি এই ব্যৱহায়ৰ ক্ষেত্ৰতেই হ'ব বা আমাৰ এই গটি কোম্পানীটোৰ নামটোৱে আজি ভারতবৰৰ টপ ক্লাছ বা নাম্বাৰ ওৱান পজিশ্যন লবলৈকে সক্ষম হৈছে ত' এই কাৰণে আমাৰ হাৰ্ভেষ্ট চাকচেছ একাডেমীৰ কাৰণে গোটেই ডিষ্ট্ৰিবিউটৰৰ ফালৰ পৰা এটা জোৰদাৰ ক্লিপিং মই বিচাৰিছো এতিয়া কথা হ'ল যে আমি গোটেইখিনি বিষয়বস্তু পালো আৰু মই আৰু এটা কৈ থৈ দিওঁ য'ত এডুকেশ্যন ছিষ্টেম থাকে তাত আমাৰ ৰয়েল লিডাৰশ্বিপ থাকিবহে কাৰণ য'ত শিক্ষা আছে তাত আমাৰ শিক্ষক থাকিবহে গতিকে ডেফিনেটলি আমি আৰু দুজন বা এজন ব্যক্তিয়ে আমি লগ পাম খুব ঘণ্টেক্ট পিছতে যিসকলক আমি ৰয়েল লিডাৰ বুলি অভিহিত কৰোঁ এতিয়া কথা হ'ল যে এই ব্যৱসায়টো যদি আমি ষ্টাৰ্ট কৰিব লাগে কি ধৰণে আমি ষ্টাৰ্ট কৰিম একদম চিম্পুল কথা যে পাৰ্চেছ চাম প্ৰডাক্ট মানে নিজক প্ৰয়োজন হোৱা কিছুমান প্ৰডাক্ট আপুনি কিনক আৰু সেই প্ৰডাক্ট বিলাক আপুনি ব্য়ৱহাৰ কৰক আৰু যদি ভাল লাগিল এই ভাল লগা বিষয় বস্তু খিনি প্ৰডাক্ট খিনি আপোনালোকে বেলেগ বেলেগ যিমান চিনা পৰিচয় মানুহ আছে গোটেই মানুহ বিলাকৰ ওচৰত আপোনালোকে ৰেকমেণ্ড কৰক যে ষ্টাৰ্ট হৈ যাবি লওক কিনি লৈ কৰক ইয়াৰ মানে গোটেই প্ৰডাক্টবিলাকৰ বিষয়ে বুজক ইয়াৰ ইনকাম ষ্ট্ৰাকচাৰ বিষয়ে বুজক আৰু এই

এটা আছে উইকলি চেলছ টাৰ্ণাৰ বনাছ সেইটো আমাৰ মেটচিঙৰ ওপৰত এটা ছিষ্টেমত দিয়ে মই কৈ আছো ৰেং ইনকাম আছে মান্থলি পাৰফৰ্মেঞ্চ বনাছ আছে লয়েলিটি বনাছ ৰয়েলিটি বনাছ এৱাৰ্ড ৰিৱাৰ্ড আৰু অল এভ্ৰিথিং অভাৰাইটিং বনাছ এনেকুৱাকে ধৰি যথেষ্টখিনি ইনকাম আছে এতিয়া প্ৰথম যিটো ইনকাম আছে সেইটো হৈছে ৰিটেইল প্ৰফিট এতিয়া ৰিটেইল প্ৰফিটটো কি যে আমি ইয়াত যদি এটা ইণ্ডিপেণ্ডেণ্ট ডিষ্ট্ৰিবিউটৰশ্বিপ লৈ লওঁ ইয়াত জড়িত হোৱাৰ কাৰণে কোনো ধৰণৰ টকা পইচা দিয়াৰ প্ৰয়োজন নাই জাষ্ট পান কাৰ্ড আৰু আমি এড্ৰেছ প্ৰুফ এটা দি ইয়াত আমি ফ্ৰী অফ কষ্ট জড়িত হ'ব পাৰোঁ এতিয়া আপোনালোকে মোবাইলত এটা অনলাইনত মানে মোবাইলত মেছেজত এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড আপোনালোকে পাই যাব এতিয়া এই আইডিটো পোৱাৰ পিছত আমি গোটেইবিলাক প্ৰডাক্ট কোম্পানীত মানে যিমানখিনি প্ৰডাক্ট আহে সেই গোটেইবিলাক প্ৰডাক্ট আমি হ'লছেল ৰেটত পাওঁ এটা ডিচকাউণ্ট প্ৰচেছ পাওঁ মানে কিমান পাওঁ থাৰ্ট টেন পাৰ্চেণ্ট টু ছেভেণ্টি ফাইভ পাৰ্চেণ্ট আমি ডিছকাউণ্টত পাওঁ আর আমি যদি পয়া এই হোলসেলত পড়ে আমি পঁয়সত্তর টাকা আমি এশ টাকার যদি এভারেজ যদি মিনিমাম থার্টি ফাইভ টু ফোর্টি ইয়াত রিটেল প্রফিট থাকে ওয়ান থাউজেন্ডর প্রডাক্টেল করলে ইয়া সাড়ে তিনশোর পর চারিশ টিটেইল দুই নাম্বার যে ইনকাম সেলস টার্ন অভার বোনস টার্ন অভার বোনাস কি এইটো আমাক উইকলি দিয়ে এইটো বেংকৰ একাউণ্টৰ থ্ৰু এন এফ টি আমি পাই যাওঁ সোমাই যিটো হৈছে চাৰিশ পঞ্চাছ টকাৰ পৰা আৰম্ভ কৰি মেক্সিমাম আমি এটা এটা দহ হাজাৰ টকালৈকে আৰু ইণ্টাৰেষ্টিং কথা যোৱা সাতটা বছৰৰ ভিতৰত মাত্ৰ সাতটা বছৰৰ ভিতৰত আমাৰ অসমখনতে মই বেলেগ ৰাজ্যৰ কথা নকওঁৱেই আমাৰ অসমখনৰ ভিতৰতে এটা সপ্তাহত দুই লাখ দহ হাজাৰ টকা পোৱা মানুহ অলৰেডি চৌব্বিশজনৰ ওপৰত ওলাই গ'ল গতিকে এইটো আমাৰ কাৰণে এটা গ্ৰেট মেছেজ হয় আৰু আমি খুব শ্বৰ্টলি আমি তেনেকুৱা ব্য়ক্তি আৰু লগ পাম গতিকে এই ইনকামটোনো কি ধৰণে পায় এইটো বস্তু জাষ্ট একবাৰ মই বুজাই দিছো আপোনালোকে যেতিয়া ডিষ্ট্ৰিবিউটৰ আইডিটো যেতিয়া লৈ যাব লৈ পাব তেতিয়া আপোনালোকে যেতিয়া লগ ইন কৰিব তেতিয়া লগ ইন কৰাৰ লগে লগে আপোনালোকৰ দুটা ব্ৰাঞ্চ ইয়াত শ্ব' কৰে যেনেকে মানুহৰ দুখন হাত থাকে লেফ্ট আৰু ৰাইট বুলি তেনেকুৱা ধৰণৰ ইয়াতো দুটা ব্ৰাঞ্চ আছে ব্ৰাঞ্চ ওৱান আৰু ব্ৰাঞ্চ টু

তেওঁলোকৰ এই গোটেই মানুহখিনিৰ জৰিয়তে যদি এক লাখৰ যদি বিজনেচ ভলিউম এটা যদি ক্ৰিয়েট হ'ল তেতিয়াহ'লে তাৰ ওপৰত দিছে কোম্পেনীয়ে বাৰ পাৰ্চেণ্ট মানে বাৰ হাজাৰ টকা এতিয়া দুইফালৰ যিটো বিজনেচৰ ভলিউম আছে এই বিজনেচৰ ভলিউমৰ ওপৰত মেচিং কৰি তাৰ ওপৰত বাৰ পাৰ্চেণ্ট কোম্পেনীয়ে দিয়ে ত' ফাৰ্ষ্ট উইকটোত যে এটা এক্সাম্পল দি লৈছো মই এনেকুৱা ধৰণে আপোনালোকে পাব পাৰে ত' ছেকেণ্ড উইকত যদি এনেকুৱা হয় ত' কোনোবা চাইডৰ হয়তো মানুহ বেছি আছে ত' মানুহ কম বেছি থকালৈ কথা নাই ত' ব্ৰাঞ্চ ৱানৰ গোটেইখিনি মানুহে যিখিনি পাৰ্চেচিং কৰিলে যিখিনি প্ৰডাক্ট কিনিলে ত' তাৰ এমাউণ্ট হ'ল বা চৰি আমি ধৰি ললো যে ডেৰ লাখৰ এটা বিজনেচ ভলিউম তাত এটা সৃষ্টি হ'ল আৰু ব্ৰাঞ্চ টুৰ ফালে যিমানখিনি মানুহ আছিল তেওঁলোকৰ জৰিয়তে এক লাখৰ বিজনেছ ভলিউম এটা ক্ৰিয়েট হ'ল এতিয়া কি কৰিব যিটো কম চাইড আছে চুটি চাইড যিটো আছে এক লাখ ত' এক লাখৰ পৰা এক লাখ ল'ব আৰু ব্ৰাঞ্চ ৱানৰ যিটো ডেৰ লাখ আছে এই ডেৰ লাখৰ পৰা এক লাখ ল'ব ত' এই এক লাখৰ ওপৰত বাৰ পাৰ্চেণ্ট বাৰ হাজাৰ টকা আপোনাৰ একাউণ্টত থ্ৰু এন টি গুচি যাব আৰু যিটো ব্ৰাঞ্চ ৱানৰ যিখিনি এক্সট্ৰা যিখিনি বিজনেচ আছিল এই ফিফটি থাউজেণ্ডৰ বিজনেচ ভলিউমটো তাত জমা হৈ থাকিব এইটো উৰি নাযায় তেতিয়া দেখিব যে ব্ৰাঞ্চ ওৱানৰ ফালে আগত ফিফটি থাউজেণ্ড এটা ৰৈ আছে এই নতুন ফিফটি থাউজেনৰ লগত আগৰ ফিফটি থাউজেণ্ডটো প্লাছ কৰি এক লাখ বনাই দুই চাইডে এক লাখৰ মেটচিং কৰি এক লাখৰ ওপৰত বাৰ পাৰ্চেণ্ট এটা জিৰ' বিবি মানে বিজনেচ ন' চেলি ইনকামটো নহয় যদি বৰ্ড চাইডে যদি কোনো কাষ্টমাৰে কনজিউমাৰ বা কোনো ডিষ্ট্ৰিবিউটাৰ যদি প্ৰডাক্ট কিনা নাই বা লোৱা নাই তেতিয়াহ'লে কোনো ধৰণৰ ইনকাম নাহে চেলচ লৈ কিনেহে আপোনালোকক কমিশ্যনটো দিব এতিয়া আমাৰ যিটো সপ্তাহৰ হাই যিটো ইনকাম আছিল ত' হাই ইনকামটো আমি পাওঁ ব্রাঞ্চ ওয়ানত থাকা গোটে কেজন ব্যক্তির জড়িয়ে এটা সপ্তাহত যদি সতেরো লাখ পঞ্চাশ হাজার যদি বিভি যদি ক্রিয়েট হয় আর ব্রাঞ্চ যদি সতেরো লাখ পঞ্চাশ হাজার বিভি ক্রিয়েট হয় এটা এটা সপ্তাহ আপনার দুই লাখ দশ হাজার টাকা এটা কমিশন আহ পারে ইনকাম এটা আহ পারে তো ইমানখিনি খেলে অলরেডি চব্বিশ জন ব্যক্তি করে দেখালে আর এটা সপ্তাহর আমার যে ইনকাম সে হয়েছে দুই লাখ দশ হাজার টাকা যিটো ইনকাম গোটেই কম এমাউণ্ট নহয় আৰু দুই লাখ দহ হাজাৰ টকা ইনকামটোৰ কাৰণে আমাৰ কোম্পেনী বা মেনেজমেণ্টৰ কাৰণে কি ধৰণে পাই মই ইয়াত ডেটটো বাৰু চেঞ্জ কৰা নাই জাষ্ট চাৰিটা সপ্তাহ মিলি আমাৰ এটা মাহ ধৰা হয় ত' চাৰিটা সপ্তাহ মিলি ব্ৰাঞ্চ ওৱানত যদি গোটেই সেই মাহটোৰ ভিতৰত যদি ডিষ্ট্ৰিবিউটৰ ৰেংকত একফালে যদি এক লাখ আৰু যদি ব্ৰাঞ্চটোৰ ফালে এক লাখ যদি বিজনেচ ভলিউম হয় তেতিয়াহ'লে কমিশ্যন খিনি বাৰ পাৰ্চেণ্টটো পোৱাৰ অপৰিঞ্চিত পাৰফৰ্মেঞ্চ বনাছ এটা পাব সেইটো এক্সট্ৰা আৰু পাৰ্ফৰ্মেঞ্চ বনাছটো পাঁচ ছয় হাজাৰৰ পৰা সিফালে আপ টু তেৰ চৈধ্য হাজাৰলৈকে পাৰ্ফৰ্মেঞ্চ বনাছটো থাকে এইটো এটা এক্সট্ৰা ইনকাম এইটো এটা ইনকামটো প্লাছ হৈ যায় যদিহে চাৰিটা সপ্তাহ মিলি বৰ্থ চাইডে যদি এক লাখ এক লাখৰ আমি ক্ৰিয়েট কৰিব পাৰো এইটো ডিষ্ট্ৰিবিউটৰ ৰেংকত আৰু ৰেংকিলাক বাঢ়ি যোৱাৰ লগে লগে ইয়াৰ ফিগাৰ বিলাক মানে প্লাছ হৈ থাকে বাঢ়ি গৈ থাকে এতিয়া নেক্সট আৰু এটা ইনকাম আছে এইটো হৈছে লয়েলিটি ইনকাম লয়েলিটি বনাছ ত' লয়েলিটি বনাছটো কি এই আটাইখিনি পোৱাৰ অপৰঞ্চি ডি টি চি নামৰ এটা ৰেংক আছে এই ৰেংকটোৰ পৰা মাহত এটা ফাইভ থাউজেণ্ডৰ ফিক্স ইনকামৰ এটা সুবিধা আছে আৰু এইটো আপ টু এন টি চি লেভেলৰ টুৱেণ্টি থাউজেণ্ডলৈকে ইয়াৰ মানে মানে এক্সপেঞ্চন আছে গতিকে এইটো আমি মান্থলি গোটেইখিনি পোৱাৰ অপৰঞ্চি এইটো এটা আমি ফিক্স আৰু এটা ইনকাম ল'ব পাৰো ইয়াত কিছুমান ৰেংকৰ কথা আছে ৰেংকৰ কাৰণে বিভিন্ন ধৰণৰ বিজনেচৰ যিখিনি মেচিং এই গোটেই বিষয় বস্তুখিনি আপোনালোকৰ আপলাইনৰ লগত কনচাল্ট কৰি ল'ব এই বস্তুখিনি ভালকে বুজি পাব ত' আটাইখিনি থকাৰ অপৰঞ্চি আমাৰ ইয়াত আৰু এটা ৰেংক ইনকাম বুলি এটা এক্সট্ৰা আৰু ইনকাম আছে এই গোটেখিনি পোৱাৰ ওপৰঞ্চি আপোনালোকে ষ্টাৰ চিলভাৰ যদি ৰেংকটো লয় তো এই ষ্টাৰ চিলভাৰৰ ওপৰত গোটেই যিখিনি বিজনেছ হ'ল মাহটোৰ ভিতৰত যিমানখিনি বোধ মিলি যিমানখিনি বিজনেছ হ'ব এই কমপ্লিট বিজনেছৰ ওপৰত টু পাৰ্চেণ্টৰ পৰা আৰম্ভ কৰি ক্ৰাউন এম্বেচেডৰৰ মানে ছেভেন পাৰ্চেণ্টলৈকে আপুনি ইয়াৰ পৰা এটা কমিশ্যন ল'ব পাৰে আৰু এই এমাউণ্টটো বহুত বেছি এটা ডাঙৰ এমাউণ্ট হয় গতিকে ইমানখিনি ইনকাম আছে বা এৱৰ্ডছ ৰিৱৰ্ড আছে ইয়াত লেপটপৰ পৰাভা ফাণ্ডলৈকে ভিলা ফাণ্ডলৈকে গোটেইখিনি ইয়াত সা সুবিধা আছে গতিকে ৰয়েলিটি ইনকামৰ ব্যৱস্থা আছে ডায়মণ্ড নামৰ ৰেংকটো পোৱাৰ পিছত কোম্পানীৰ যিটো গ্ল'বেল টাৰ্ণ অভাৰ এই গ্ল'বেল টাৰ্ণ অভাৰৰ বিভিৰ ওপৰত আপোনালোকে পইণ্ট ফ'ৰ পাৰ্চেণ্ট ক্ৰাউন ডাইমণ্ড ক্ৰাউন এম্বেচেডৰ কাৰণে পইণ্ট টু পাৰ্চেণ্ট এনেকুৱা ধৰণৰ লাইফ টাইম আপোনালোকে ৰয়েলিটি ইনকাম ল'ব পাৰে গতিকে এইখিনিয়ে হৈছে আমাৰ গোটেই ইনকামৰ ষ্ট্ৰাকচাৰ ত' তাৰ অপৰঞ্চি ইয়াত আৰু এক্সট্ৰা কিছু সা সুবিধা আছে যেনেকে কলো মই আৰম্ভণিতে ফৰেন টুৰ লৈছো বা বহুতখিনি ব্যক্তিয়ে লৈছে ত' ইয়াত ফৰেন টুৰৰ কিছুমান পিকচাৰ আছে আজি আমাৰ লগত যিগৰাকী আমাৰ এন টি চি লিডাৰ আছে তেখেত হৈছে প্ৰশান্ত বৰগোহাঁইচাৰ তেখেতৰ আপোনালোকে দেখা পাইছে প্ৰথম যিটো পিকচাৰ আছে তেখেতৰ ফটো হয় সেইটো ত' ডুবাই মালয়েছিয়া ছিংগাপুৰ থাইলেণ্ড এনেকুৱা ধৰণৰ বিভিন্ন জেগাত তেখেতে টুৰ কৰি আহিছে অলৰেডি কোম্পানীৰ থ্ৰুত গতিকে এনেকুৱা ধৰণৰ বহুতখিনি সা সুবিধা আছে আৰু আটাইতকৈ ইণ্টাৰেষ্টিং আৰু আটাইতকৈ জবৰদস্ত এটা ইয়াত মানে মানে ফেচিলিটি আছে সেইটো হৈছে নমিনেশ্যন ফেচিলিটি ত' আজিৰ ডেটত এই কভিড চিটুৱেশ্যনত বা ইমানখিনি যিহেতু কুৱালিফাইড অনুপাতে মানে চৰকাৰৰ ফালৰ পৰা বা প্ৰাইভেট অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা প্ৰত্যেককে মানে কি ইনকাম দিয়াৰ কাৰণে ইমান প্ৰব্লেম হৈ আছে ত' তেনে ক্ষেত্ৰত আমাৰ ডাইৰেক্ট চেলিং বিজনেচটোৱে বা আমাৰ কোম্পেনীটোৱে নমিনেশ্যনৰ সুবিধা দিছে আজিৰ ডেটত যিমানখিনি হাই ফাই কোৱালিটিৰ ব্যক্তি আছে হাই প্ৰফাইল ব্যক্তি আছে ডক্টৰ হওঁক ইঞ্জিনিয়াৰ হওঁক প্ৰফেচাৰ হওঁক বা বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ বিজনেছমেন হওঁক তেওঁলোকেও আজি ডাইৰেক্ট চেলিং বা এই নেটৱৰ্ক মাৰ্কেটিং বিজনেচটোত জপিয়াই পঢ়াৰ এটাই মাত্ৰ কাৰণ সেইটো হৈছে নমিনেশ্যন ফেচিলিটি ত' নমিনেশ্যন ফেচিলিটিটো কি যে যিসকল ব্যক্তি ইয়াত কাম কৰিব তেওঁলোকে যিমানটো ইনকাম আজিৰ ডেটত পাইছে ইনকেছ যদি তেখেতৰ ডেট হৈ যায় ইনকে তেখেতে যদি এপচেণ্ট হৈ যায় গতিকে প্ৰত্যেকজন ব্যক্তিয়ে মৰণশীল গতিকে প্ৰত্যেকজন ব্যক্তি কোনদিনা আমি উৰ্ধগমী হ'ব পাৰোঁ সেই বস্তুটো আমি কোনেও নাজানো গতিকে আপুনি মই জীয়াই থকা অৱস্থাত আমাৰ যাতে পৰিয়ালটোৱে আমাৰ যাতে নেক্সট জেনেৰেশ্যনৰ যাতে কোনো ধৰণৰ অসুবিধা নাপায় তাৰ কাৰণে আজিৰ ডেটত ডাইৰেক্ট চেলিং বিজনেছটো কৰাৰ যথেষ্টখিনি প্ৰয়োজন আছে গতিকে নমিনেশ্যন ফেচিলিটিৰ সুবিধা আছে আৰু এইটো আপ টু জেনেৰেশ্যন বাই জেনেৰেশ্যন চলি থাকে অকল ছিংগল নমিনেশ্যন বুলি নহয় এক টকাও নকমাকৈ কমপ্লিট ইনকামটো আপোনালোকে নেক্সট জেনেৰেশ্যনৰ কাৰণে এৰি থৈ গুচি যাব পাৰে গতিকে এইটো আৰু এই বিষয়বস্তুটোত যিহেতু বহুতখিনি নতুন ডিষ্ট্ৰিবিউটৰ আছে বা বহুতখিনি নতুন গেষ্ট আছে ত' প্ৰত্যেকে এই ব্যৱসায়টো একো নাজানিলেও জাষ্ট মনটোৰে যদি বিচাৰে বা মনটোৰে যদি কিয় এই ব্যৱসায়টো কৰিব লাগে এই বিষয়বস্তুটো যদি ক্লিয়াৰ হৈ যায় তেতিয়াহ'লে আপোনালোকক আগবঢ়াই নিয়াৰ কাৰণে

ডুপ্লিকেশ্যন চিষ্টেম মোৰ আপলাইনে যিটো কৰি আছে জাষ্ট তেখেতক ফলো কৰি থাকিব লাগে ইয়াত কোনো ধৰণৰ নতুনত্ব আপলাইনে যিধৰণে কৈছে তেনেধৰণে কৰি আগবাঢ়ি গ'লে আমি একদিন ছাকচেছ হ'ব পাৰোঁ গতিকে আগতে আমি পঢ়ি থকা সময়ত আমি নকল কৰিব পৰা নাছিলোঁ কাৰোবাৰ তাত যদি চাওঁ কাৰোবাক যদি ফল' কৰোঁ তেতিয়াহ'লে তাত এটা ক্ৰাইম আছিলে সেইটো কিন্তু নেটৱৰ্ক বিজনেছত এইটো এটা সাংঘাটিক ধৰণৰ প্লাছ পইণ্ট যে আমি আপলাইনবিলাক ডুপ্লিকেশ্যন কৰি আমি চাকচেছ হ'ব পাৰোঁ হেল্ল' ফৰ মানি প্ৰডাক্ট মই ক'লোৱেই অলৰেডি বেষ্ট হেল্থ কেয়াৰ ব্ৰেণ্ড এৱাৰ্ড পোৱা আয়ুস প্ৰিমিয়াম যুক্ত প্ৰডাক্ট আমি খুব কম দামত পাই আছো ৰেগুলাৰ ট্ৰেইনিংছ এণ্ড চাপৰ্ট আজি যিধৰণে আমি জি টি এছত প্ৰত্যেকেই আছোঁ আমাৰ বহুতখিনি তেনেকুৱা ধৰণৰ কাউঞ্চেলিং হওক বা লিডাৰছ মিট হওক বা বিভিন্ন ধৰণৰ ৰিভিউ মিট হওক বা প্ৰডাক্টৰ ইনফৰ্মেশ্যন হওক বিভিন্ন ধৰণৰ ট্ৰেইনিং বা অনলাইনৰ জৰিয়তে পাওঁ বা অফলাইনৰ জৰিয়তেও পাওঁ কোনো ধৰণৰ ইনভেষ্টমেণ্ট নাই এক টকাৰো কোনো ধৰণৰ ইনভেষ্টমেণ্ট নাই আপোনাক লগা প্ৰয়োজন হোৱা প্ৰডাক্টখিনি আপুনি নিজে কিনি লওক যিমানটো আপোনাৰ মৰ্জি সিমানটো কোনো ধৰণৰ ধৰা বন্ধা কথা নাই আৰু আপুনি যদি ব্যৱসায় কৰিম বুলি ভাবে যিমানটো আমি টকাৰ ল'ম বুলি ভাবে ল'ব পাৰে সা কোনো ধরনের একটো কারণ ইনভেস্টমেন্ট না এরিয়ার কোনো কথা নাই তো আজি মই অসমখনতে থাকি মই বিভিন্ন জায়গা মই অনলাইনৰ জৰিয়তে Facebookত কথা পাতি বিভিন্ন জায়গাত প্ৰডাক্ট পঠাই আছো মানুহৰ জড়িত কৰাই আছো তো এনেকুৱা ধৰণৰ কোনো ভৌগোলিক কোনো স্থিৰ কথা নাই

ফিক্স বা কোনো ফিজৰ প্ৰয়োজন নাই মই অলৰেডি ক'লোৱেই আৰু বৰ্তমান সময়ত আটাইতকৈ ইণ্টাৰেষ্টিং কথা যথেষ্টখিনি অফাৰ চলি আছে তাৰ মাজত আটাইতকৈ ভাল লাগে জেনেৰেলি এই অফাৰটো নচলে যোৱা চাৰিশ ছয় নম্বৰ সপ্তাহটোৰ পৰা চাৰিশ বিশ নম্বৰ সপ্তাহটোলৈকে চলি আছে চাৰিশ তেৰ্তাহ আছে ত' এই আঠটা সপ্তাহত যিসকল একজিষ্টিং ডিষ্ট্ৰিবিউটৰ আছে বা যিসকল নিউ গেষ্ট আছে যিসকলে এই ব্যৱসায়টো কৰিম বুলি ভাবে আপোনালোকে হয়তো সাত হাজাৰ পাঁচশ টকা বা দহ হাজাৰৰ কুপন চিষ্টেমত আপোনালোকে প্ৰডাক্ট পাৰ্চেছ কৰিব পাৰিব ত' ইয়াত এটা অফাৰ লগাই আছে যে সাত হাজাৰ পাঁচশ টকাৰ প্ৰডাক্ট যদি কোনোবাই পাৰ্চেছ কৰে তেতিয়াহ'লে তাত ফাইভ হাণ্ড্ৰেড ৰুপি ৰ প্ৰডাক্ট এটা ফ্ৰী আছে আৰু যদি কোনোবাই টেন থাউজেণ্ডৰ প্ৰডাক্ট পাৰ্চেছ তাৰ ওপৰত সাতশ পঞ্চাছ টকাৰ প্ৰডাক্ট ফ্ৰী আছে আৰু ইয়াৰ উপৰি যথেষ্ট অফাৰ চলি আছে বৰ্তমানিং প্ৰগ্ৰেমত বহিম যিমানখিনি ডিষ্ট্ৰিবিউটাৰ তেখেতসকলৰ লগত আমি অফাৰ সম্পৰ্কত গোটেইখিনি আৰু পাতিম গতিকে চাৰে সাত হাজাৰ হওক বা দহ হাজাৰ হওক এনেকুৱা ধৰণৰ এমাউণ্ট লৈ কিনে আপোনালোকে ব্যৱসায়টো ষ্টাৰ্ট কৰক আপোনালোকৰ ধুনীয়া মানে অফাৰ এটা পাই আছে আৰু লগতে এই প্ৰডাক্টখিনিৰ জৰিয়তে আপোনালোকে ছাকচেছ হ'ব পাৰিব গতিকে আমি অলৰেডি সাতটা বছৰ কমপ্লিট কৰিলো এই হৈছে ডাইৰেক্ট চেলিং নেটৱৰ্ক মাৰ্কেটিঙৰ আটাইতকৈ মূল কথা আৰু আটাই জানিব লগা কথা গতিকে আজিৰ ডেটতাই ডিজিটেলাইজেচনৰ যিটো যুগ বা নিবনুৱাৰ যিটো সমস্যা মানুহৰ ইনকাম আৰু খৰচাৰ যিটো ইমবেলেঞ্চ কোনো ব্যক্তিয়ে কোনো ফেমিলিতে ইনকাম অনুপাতে খৰচাটো কোনোদিনে ধৰি ৰাখিব পৰা নাই যিটো সমস্যা হৈ আছে এনেকুৱা ধৰণৰ সময়ত আমি ডাইৰেক্ট চেলিং নেটৱৰ্ক মাৰ্কেটিঙক আমি প্ৰত্যেক দিনে ৱেলকাম কৰাৰ প্ৰয়োজন আছে আৰু আমি যিহেতু ডাইৰেক্ট চেলিং কৰিমেই গতিকে নাম্বাৰ ওৱান কোম্পানীত আপোনালোকে কৰক ডেফিনেটলি প্ৰত্যেকে ছাকচেছ হয় আপোনালোকৰ মাজত থকা ড্ৰিমখিনি ফুলফিল কৰিব পাৰিব আৰু ইমানখিনি কৈয়ে যিমানখিনি ডিষ্ট্ৰিবিউটৰছ গেষ্ট আৰু আমাৰ ইউটিউবতো লাইভ হৈ আছে যিমানখিনি ব্যক্তিয়ে ইউটিউব ফেয়াৰ্চি যিমানখিনি চাই আছে প্ৰগ্ৰেমটো খুব সুন্দৰভাৱে চলাই নি যিমানখিনি কঅঅপাৰেচন কৰিলে আমাক অনুপ্ৰেৰণা যোগাই প্ৰগ্ৰেমটো ছাকচেছফুল কৰিলে ত' তাৰ কাৰণে ধন্যবাদ জনাই আমাৰ যিটো বিজনেছ অপৰচুনিটি প্ৰেজেণ্টেশ্যন যিটো আছিল ত' সেই প্ৰগ্ৰেমটো মই ইমানতে সামৰণি মাৰিছোঁ জয় হিন্দ জয় মাই লাইফ ষ্টাইল থেংক ইউ থেংক ইউ ধন্যবাদ